हेलो फ्रेंड वेलकम बैक टू माय यूट्यूब चैनल पिंकी पाघले सकलुके आदरणी जनाइछो। आजि मय भाबिछो केटामान आपनालोकर लगत कथा पातिम। तार आगते एटा कथा कइलो, आमार रांधनी बिलाकर कि हय केतियाबा एनेकुवा हय जे कि बनाम कि नबनाम दुधुमुधुर हय, बस्तु घरत अलप दिगदार हले नाथाकिले। आजि मोर हेतु गति, आजि मोर घर सब्जि नाय आरो बजार पा आनिब दिउते देखिसे बजार गुटे लुटिया पुलिसर उत्पात, कारण बिराते करोना बाहिसे बंगाइगाउत आरो एतिया एकदम आको लकडाउन हबो, परिस्थिति खुबे बेया। तो एकाने नहले एकाने भाबिसु मय हुकान बस्तुरे किअनु एटा बस्तु खाबर कारणे दुपुरिया भातर दालि लगत खाबर कारणे बनाउ, आरो जेतुके बनामे एकाने रेसिपिटु आपनलोगो लगत शेयारु करू। रेसिपिटुले जुवार आगते हेकाने भाबिलु जे केटामान कथा कौ, माने मय आसलते कौ नकौके भाबि भाबि आसलते मनत दुख लागि आसे, हेकाने हे कबले उलाइछु। मय केदिनमान सालु भाबिछु नकौ ठीक हबो लाहे लाहे, किनु भाबिछु नाय कय दिउ। आसलते भिडिओ बिलाक मय आपलोड करिछु, तो भिडिओ बिलाकत लाइक आहिसे, एतिया मु लाइक बिलाक बाहिसे, मानुहे भालके कमेन्ट दिए, तो हिहतर कमेन्ट बिलाक पाए भाल लागे। हेकाने सकलुके थैंक यू जे मुक आगबाहि जाबोले सुविधा दिसे, आरो अलप सब्सक्राइबार तो आगतके बाहिसे। मोर एटा दुमा होइ गल किन्तु मोर इमान सब्सक्राइब बाहा नाय, कमकेई बाहिसे, किन्तु बहुत देखिसो दुमा होते बहुत बाहिसे। सबरे एटा एटा निजर टेलेन्ट, हेकाने बाहार कारणे मय बेया पने भाल पाइछो, सबरे बाहक। आरो हेतुये बिचारु जे सकलुए कष्ट करिसे, हेकाने सकलुए कष्टर फल पाबो लागे। किन्तु भिडिओ बिलाकत लाइक आहिसे, 80 लाइक मोर पार होइ गयसे रेसिपि एटा, 80 लाइक पार होइ माने जुवार पिसत देखिसु जे लगत लगत एक राति भितरते माने 10टा लाइक उठाइ लैसे, तार पिसते माने 83-84 एनेकुवा लाइक आसिले, 10टा लाइक उठाइ लैसे, दाइस 72 होइ गल। मनते बेया लागिसे। तार पिसते आको देखिलु आको बाहिरो पा जेबिला फ्रेंड आहे हेबिलाके दिसे हेबिलाके लाइक करिसे, तार पिसत देखिलु आको माने 79 र कासा कासी होसिले, आको देखिलु केते माने माने लाइक टु उठाय दिसे। तो हे वस्तु तु करा गाने मु दुख लागिसे, कारण आमी भिडीयो तु बहुत कष्ट करि किबा ता माने निजर जाना बस्तु तो देखाबर कारणे मय ट्रेनो आगते कइसुए जे मय एकु ने जानु, मय जिखिनि जानु हेखिनि हे आरम्भ कइसु, नजनाखिनि आपनलोगे कइ दिबो, मय हेखिनि निश्चय फुडरा बोले चेष्टा करिम, मय हेखिनि कइ आसु। मय एतु कबो बिचार नै जे मय खूब जानु, मय एकुए ने जानु, आरो जिखिनि जानु हेखिनि आरम्भ कइसु, आरो बहुत ভাল ভাল আছে, बहुत ভাল ভাল মানুহে ভালকে বনায়, হেতু কথা। সেইকাৰণে মনটো বেয়া লাগে, লাইকটো ভিডিও চাবো আপোনালোকে জুনে এটো কাম কৰিছে চাবো, চাই পেলাই যদি ভাল নালাগে লাইকো নকৰিব, কমেন্টটো নালাগে নকৰিব, কিন্তু লাইকটো কৰি উঠাই নিদিব প্লিজ, হাতজোৰ কৰিছো, কাৰণ খুবে বেয়া লাগে, এটো মানে আমাৰ মনটো ভাঙি যায় সেইকাৰণে। আৰু জি সকলে ভাল পায়, জি সকলে আগৰ পা মোৰ লগত আছে আৰু এতিয়া লাগে আছে, কেজনীমান বা আছে, হিহঁত সাবস্ক্রাইবার বহুতে বাঢ়ি গৈছে আৰু হিহঁত বহুত ওপৰত আছে, কিন্তু তথাপিতো মোক মানে এতিয়া লাগে ভিডিঅট লাইক দিবলে এনা বা মোৰ সাপোর্ট এৰা নাই বা সাবস্ক্রাইব উঠাই দিয়া নাই বা কমেন্ট নিদিয়াকে থকা নাই, হতে মোক সাপোর্টে কৰি গৈ আছে। আৰু সাবস্ক্রাইবারটো উঠিয়ে থাকে ডেইলি 3-4টা, এটো সকলো লগতে হয়, হেতু নকওঁ বাৰু, হেতু কাৰণ যিকোনো মানুহৰ মন গলেহে থাকিব, হেতু নকওঁ, কিন্তু লাইক কমেন্টৰ বিষয় মই কৈছো, হেতু করিলে মানে মনটো বেয়া লাগে, হেয়াই হেখিনিকে কোৱাৰ কাৰণে বেয়া নেপাব, ভুল নুবুজিব, মই মনত বেয়া লাগি আছে কাৰণে আপোনালোকৰ লগত কথাটো শেয়ার কৰিলো, যিহেতুকে মই প্ৰতিটো কথা আপোনালোকৰ লগত শেয়ার কৰো হেই কাৰণে। আৰু এতিয়া মোৰ ঘৰত ইমান বাচন বৰ্তন ধুনিয়া ধুনিয়া নাই, মই জি আছে তেনেকেই মই ৰেচিপি বিলাক বনাই বনাই দি থাকো, তো হেতু আপোনালোকে একো নোটিস নকৰিব, মোৰ বনুৱাটো ওপৰত আপোনালোকে মানে গুৰুত্ব দিব, আৰু বনুৱাটো ভুল হলে হেতু কব যে এটো তোমাৰ ভুল হৈছে, মই নিশ্চয় শুদ্ধ কৰিবলৈ চেষ্টা কৰিম, কাৰণ এতিয়া কৰোনা এনেকুৱা হৈ গৈছে, বস্তু কেটামান কিনিম চিনিম বুলি ভাবুতেও পইচা কিটা গুটাই থৈ ভাবুতে এনেকুৱা পৰিস্থিতি হৈ গৈছে, এতিয়া পইচাখিনি খৰচ কৰি দিবলৈ ভয় লাগে, কাৰণ পিছত পইচাখিনি আকৌ লাগিব, কাৰণ কি হৈ যাব, সেইকাৰণে জি আছে যেনেকে আছে, এতিয়া মোৰ ফাইপেন চাইপেনো নাই, মোৰ ঘৰত দুটা ডাঙৰ ডাঙৰ কেৰাহী সদায় দেখিয়াই থাকো মই আপোনালোকক, এটা কেৰাহীতে মই বনাওঁ, ডাঙৰ ডাঙৰ দুটা কেৰাহী আছে, তো হেয়া সেইখিনি বাৰু কোনো একো কোৱা নাই, মই বাছ মোৰ মনৰ কথাটোহে কৈছো, সকলোকে দেখো যে ধুনীয়া ধুনীয়া বাচন বৰ্তন ফাইপেন ধুনীয়া টেৱা তেনেকুৱাতে বনাই বনাই দেখায়, সেইকাৰণে মই মনত ভাবিলো, গতিকে কথাখিনি কলো। ঠিক আছে, তেনেহলে বলক ৰেচিপিটোলৈ আগবাঢ়ো, ৰেচিপি ঠিক নহয় কৈ দিছো আৰু ৰেচিপি বুলি, যিহেতুকে ৰেচিপি বুলিয়ে দিওঁ আৰু,
বনাও বনাই পেলাই আপোনালোকৰ লগতো শেয়ার কৰো বলক তেনে হলে পাকঘৰলৈ যাও সিধা আজি যেটো মই দুপৰিয়াৰ খানা বনাম বুলি কৈছো ৰেচিপিটো হেতু হৈছে আলু আৰু পাপৰৰ তৰকাৰী বনাম মই পাপৰটো এতিয়া উলুৱা নাই উলাই দেখাম তাতে মই কেতিয়ামান মুসুৰ দালি পকৰি বনাই দি দিম বুলি ভাবিছো তেতিয়া আৰু ভাল লাগিব সেইকাৰণে মই মুসুৰ দালি তিনি চাৰি মুঠিমান আন্তাসমতে আৰু ইয়াতে নৰসিংহ পাত কেইটামান দি পিচি লৈছো আৰু এইকেইটা মোৰ গছত ঘৰৰ গছত এজোপা হেৰি আছিলে ৰঙালাও গছ ফুল এটা আছিলে তো চিঙি আনি ইয়াতে দি দিলো পকৰিত দি দিলে ভাল লাগে কাৰণে আৰু মই পিঁয়াজ লৈছো এটা তাৰে এটুকুৰ মই সেই যিটো গ্ৰেভি বনাম তাত দিম আৰু এফাল মই পকৰিটো দিম আৰু অকণমান নহৰু এটা পিচি লৈছো আৰু ইয়াতে মই যি গুড়ি মছলা শুকান মছলা যি দিওঁ বা নিমখ হালধি এইখিনি দিওঁতেই আপোনালোকক দেখাইও যাম দিও যাম এতিয়া মই ফাৰ্ষ্টতে গেছটো অন কৰি কেৰাহীটোৱে ফাৰ্ষ্ট বহাই লওঁ যিহেতুকে কেৰাহী বনাবই লাগিব এয়া কেৰাহী বহাই দিলো এতিয়া পকৰিখিনি মই ভাজি লম প্ৰথমতে ইয়াতে দি দিলো আন্তাসমতে নিমখ আৰু দি দিলো অকণমান হালধি মই অকণমানহে দিছো অকণমান দি দিম ইয়াতে চিকেন মছলা আৰু অকণমান ইয়াতে আমাক লাগিব জলকীয়া গুড়া অকণমান অকণমান দিম মই কেঁচা জলকীয়া থাকিলে দি দিব পাৰে মোৰ আজি কেঁচা জলকীয়া নাই তাৰপিছত ইয়াতে অকণমান চৌদা দিম চৌদা দিলে পকৰিকেইটা কোমল কোমল হয় ভাল লাগে সেইকাৰণে এয়া এতিয়া মই এইখিনি ধুনীয়াকে অকণমান মিক্স কৰি লওঁ ভালকে এয়া ইয়াতে মই পিঁয়াজ এফালটো যে থৈছিলো এইটো কাটি দিলো আৰু এইফালে আমাৰ কেৰাহী গৰম হৈছে তেল দি দিলো মই যিহেতুকে মই ৰিফাইন তেলতে বনাওঁ সেইটো মই কৈছোৱেই আপোনালোকে ইচ্ছা কৰিলে মিঠাতেলতো বনাব পাৰে এতিয়া মই পকৰিকেইটা ভাজি লওঁ পকৰিটো ভাজিব চবেই জানে সেইটো আৰু কোৱাৰ প্ৰয়োজন নাই কাৰণ পকৰি চবেই খায় নৰসিংহ পাত কেইটামান পকৰিত দি দিলে খাই ভাল লাগে সেইকাৰণে মই দি দিছো এতিয়া মই এইদৰে ধুনীয়াকৈ পকৰিখিনি গোটেইকেইটা ভাজি লওঁ এতিয়া এইকেইটা লাহে লাহে লুটিয়াই দিব হোৱা নাই কিন্তু অকণমান অকণমান লৰাই দিছো প্ৰথমটো পাই ষ্টাৰ্ট কৰোঁ এইটো মই প্ৰথম দিছিলো গেছটো কমাই দিম কাৰণ বেছি হৈ থাকিলে পকৰিকেইটা ওপৰটো ৰঙা হৈ যাব ভিতৰটো নিখিজিব সেইকাৰণে আৰু আজি কাৰেণ্টটো বহুতেই প্ৰব্লেম দি আছে তো সেইকাৰণে মাজে মাজে আন্ধাৰ হৈ যাব পাৰে সেইকাৰণে বেয়া নাপাব তাৰ কাৰণে মই যোগাৰ কৰি ভিডিঅ' কৰিম নকৰিমকৈ কৰিছোঁ কাৰণ কাৰেণ্টটো ইমানেই ডিষ্টাৰ্ব আজি কিন্তু ভাবিলোঁ যিহেতুকে যোগাৰ কৰিলোৱেই যে কৰিয়ে দিওঁ আৰু ভিডিঅ'টো এয়া এইদৰে ধুনীয়াকৈ পকৰিখিনি ধুনীয়াকৈ ৰঙাকৈ ভাজি ল'ব লাগিব এয়া মোৰ পকৰিখিনি ভজা হৈ গ'ল এতিয়া মই উঠাই দিম যিটো লাষ্টত দিছোঁ সেইটো অকণ লৰাই দিছোঁ আৰু যিকেইটা প্ৰথম দিছোঁ সেইকেইটা উঠাই দিছোঁ এনেকেও দালিৰ লগত খাই বিৰাটেই ভাল লাগে এতিয়া এইখিনি তেলতে মই ভাজি লম পাপৰ পাপৰ
কিমান কোন দিয়ে কিমান কোন গ্রেভি বনাবো হেতু উপর দিলে হল আর কেঁচাকেও দিয়ে দিব পারে কিন্তু মই বেয়া পাওঁ কারণে আমি ভাজি দিছো কাপড়টো ভাজি পেলায় তেলখিনিতে মই দি দিম আলুখিনি যিখিনি মই বইল কৰি লৈছো তাতে দিম অকণমান নিমখ আৰু দিম অকণমান হালধি লৰাই দিম আৰু অকণমান ফ্ৰাই কৰি লওঁ কাৰণ ফ্ৰাই কৰি ল'লে খাই ভাল লাগে আলুটো এতিয়া আলুটো অকণ মিঠা মিঠা হয় খাবলৈ মই বেয়া পাওঁ সেইকাৰণে ফ্ৰাই কৰি বনাওঁ খাই ভাল লগাকে সেইখিনি মই ধুনীয়াকৈ ভাজি লওঁ এয়া মোৰ আলুখিনি ফ্ৰাই কৰা হৈ গৈছে এইখিনি তেলত আলুৰ যিখিনি গুড়ি গুড়ি হয় সেইখিনি এতিয়া মই আলুখিনি উঠাই লওঁ আলু ভাজা হৈ যোৱাৰ পিছত যিখিনি তেল আছে মই ইয়াতে আৰু তেল নিদিওঁ এইখিনি তেলতে বনাম এইখিনি অকণ আলু একো নহয় ইয়াতে অকণমান মই চেনি দি দিম হাতৰে একেবাৰে অকণমান দিছো বেছি নহয় চেনিটো অকণমান কালাৰটো চেঞ্জ হ'ব লাগিব তেতিয়া কালাৰটো ধুনীয়া হয় সেইবাবে চেনিটো দিয়া হয় তেলত কালাৰটো চেঞ্জ হৈছে মানে মই অকণমান পাঁচফোৰণ দি দিম ইয়াতে আৰু দি দিম এইয়া পিঁয়াজ ফালটো মই এইখনত ৰুকি লৈছো মিক্সিত পিচি লোৱা নাই এইখিনি ইয়াত দি দিম পিঁয়াজখিনি দি মই এবাৰ ধুনীয়াকৈ লৰাই দিছোঁ এনেকৈ আৰু এতিয়া মই দি দিম ইয়াতে নহৰু আদাখিনি পিচি লোৱাখিনি মই গেছটো কমাই থৈছোঁ আৰু দি দিম ইয়াতে নিমখ কমাই দিছোঁ কাৰণ আলু ভাজা কাপৰ চবতে নিমখ থাকে কাৰণে আৰু দিছোঁ হালধি আৰু দিম অকণমান জলকীয়া গুড়া আৰু অকণমান মিট মছলা দি দিম এতিয়া মই এইখিনি ভালকৈ ভাজিম নহৰু আদা কেঁচা গোন্ধটো নোযোৱালৈকে এইখিনি মই ভালকৈ ভাজি লওঁ আৰু মছলা বিচাৰিলে আপোনালোকে দিব পাৰে মই নিদিওঁ আৰু ইয়াতে মছলা কাৰণ গৰমত অকণ কম মছলা দি খাবৰ কাৰণে বনাইছোঁ আৰু কেঁচা জলকীয়া থাকিলে কেঁচা জলকীয়া দিলেই হ'ল মোৰ হাতত নাই কাৰণে মই জলকীয়া গুড়াই দিছোঁ এইখিনি আমাৰ ভজা হৈছেই আৰু এতিয়া মই পূৰা ৰেডি হৈছে পানী দিম আৰু এতিয়া মই ইয়াতে মই পানী দি দিম পানী দি প্ৰথমতে মই এনেকে অকণ মিলাই দিছো এইদৰে মিক্স কৰি লৈছো প্ৰথমতে অলপ এনেকে মই পিঁয়াজখিনি গলিব দিম
এইখিনি ভাজা হৈ গ'ল। এতিয়া মই দি দিম ইয়াতে ফ্রাই কৰি থোৱা আলুখিনি। তাৰপিছত দি দিম পাপৰখিনি এইদৰে ভাঙি ভাঙি। তাৰপিছতে এইখিনি মই ভালকে এবাৰ ভাজি লওঁ। অকণমান দেৰি মই ফ্ৰাই কৰি লওঁ। ভাজা হৈ গৈছে, ধুনীয়া ফ্ৰাই হৈ গ'ল। এতিয়া মই ইয়াতে দি দিম পানী। আলু ভজা থালখনতে মই অকণমান পানী দি এইখিনি ঢালি দিম। এইদৰে যিহেতুকে অলপ গ্ৰেভি হ'ব তো ইমান পানী নালাগে, দালিৰ লগত খাম গতিকে অলপ কমাই পানী দিম। আৰু এইখিনিতে মোৰ লাইট গুচি গ'ল, মই কোৱাটোৱে হ'ল, আৰু ফ্লাছ জ্বলাইহে মই আপোনালোকক দেখাইছোঁ। এইখিনি ভালকে মই মিক্স কৰি আৰু অকণ পানী দি দিওঁ, কাৰণ উতলিব লাগিব ধুনীয়াকে। তাৰপিছতহে মই পকৰি দিম। হৈ গ'ল, এতিয়া এইখিনি উতলিয়াওক। এয়া মোৰ এইখিনি উতল আহি গ'ল ধুনীয়াকে, হোৱাৰ পৰ্যায় পাইছেহি। এতিয়া মই ইয়াতে দি দিম ভাজি থোৱা পকৰিখিনি। এইখিনি মই দি দিলোঁ ইয়াতে। পকৰি দিছোঁ, বেছি দেৰি উতলিব নালাগে। হৈ গ'ল, এতিয়া মই গেছ অফ কৰি দিম। আৰু মই ইয়াতে একো মছলা এড নকৰোঁ। আপোনালোকে ইচ্ছা কৰিলে অকণমান চচ দিবও পাৰে, অকণমান গৰম মছলাও দিব পাৰে। তাৰপিছত আপোনালোকক মই ঠাণ্ডা হোৱাৰ পিছত উলিয়াই দেখাম। এইখিনি গেছ অফ কৰি দিলোঁ। এয়া মোৰ ৰেচিপি আপোনালোকৰ ওচৰত প্ৰস্তুত হৈ গ'ল। মই এইটো পিঁয়াজটো কাটি পদুম ফুল বনাব বিচাৰিছিলোঁ কিন্তু নহ'লে। তাৰপিছতে মই এইটো শুকান বনাইছোঁ, কাৰণ মই দালিৰ লগত খাম। আপোনালোকে ইচ্ছা কৰিলে ইয়াত আৰু অকণমান পানী দিব পাৰে। এয়া এইটো খাই বহুতেই ভাল লাগে, সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু এইখিনিতে মোৰ এটা ৰিকুৱেষ্ট, আপোনালোকে ভালকৈ ভিডিঅ'টো চাব, চাই পেলাই যদি মই ভাল বনাইছোঁ সেইটো ভাবে তেতিয়াহে লাইক বা কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব। নহ'লে মানে কৰি পেলাই ওলাই নাযাব, কাৰণ তেতিয়া দুখ লাগে। সেয়াই আজি যিখিনি কথা ক'লোঁ তাৰ কাৰণেও বেয়া নাপাব, কিবা ভুল হৈছে যদি ক্ষমা কৰি দিব। আৰু যদি এই পাপৰ আলুৰ মচুৰ দালি পকৰি দিয়া ৰেচিপিটো আপোনালোকৰ ভাল লাগিলে প্লিজ এটা লাইক কৰি দিব আৰু কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাষৰ বেল আইকনটো দবাই দিব যাতে মই আপলোড কৰা ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যনবোৰ আপোনালোকলৈ পোনপ্ৰথমতে আপোনালোকলৈ যায়। ঠিক আছে, তেনেহ'লে অন্য এটা ভিডিঅ' লৈ খুব সোনকালে আকৌ আপোনালোকৰ মাজলৈ আহিম। বাই বাই।